বা বানপানীৰ বাবে সঁচাই এক দুখ লগা অৱস্থা। পোনপ্ৰথমে পুখুৰীত থকা হোল জেংবোৰ আমি চাফ কৰি লৈছোঁ, আঁতৰ কৰি লৈছোঁ। মাছবোৰ থাকিবৰ বাবে এই হোল জেং বা তেনেধৰণৰ এইবোৰ দিয়া হয় যাতে মাছবিলাক থাকে। লগতে দল বা তেনেধৰণৰ জাবৰ যিবোৰ বানপানী গুটি আহিছিলে এই আটাইবোৰ চাফ কৰি পেলাই মাছ ধৰাৰ বাবে সুবিধা কৰি লৈছোঁ। সেইটো দেখিছে, এইটো জোক হয়, পানী জোক। খাবৰ জোখাৰে ভালেখিনি মাছ আমি পালোঁ। কাৱৈ বা শ'ল তেনেকুৱা জাতীয় মাছটোতো নাপালোঁ, কিন্তু প্ৰায় আমি বৰালি বা তেনেধৰণৰ যিবোৰ পাব নালাগিছিলে বিলত তেনেকুৱা মাছেই পালোঁ। বৰালি, কান্ধুলি আৰু সৰু সৰু মোৱা মাছ, নাৰ মাছ, এনেকৈ দুই চাৰিবিধ মাছ আমি পাইছোঁ। কান্ধুলি
ভিডিওটো চাই কেনে পালে কমেন্ট করে জানাবলৈ নাপাহৰিব। যদি ভিডিওটো ভাল লাগিছে লাইক করব, শেয়ার করব, আর প্লিজ যিসকল এই চ্যানেলটোত নতুন তেওঁলোকক সাবস্ক্রাইব কৰিবলৈ অনুরোধ জানালো। পুনৰ এটা নতুন ভিডিওত আকৌ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ ইয়াতে এৰিছোঁ। ধন্যবাদ।